Hi, hello, Namaskar. So, friends, I'm going to go to the house. So, I'm going to go to the house. I'm going to go to the house. Friends, Amar Higol, Bikon or Indian Cup. Mana Oruno, Rikon, Jinton Basanti, 1.1, Mana Saint Purigol, Jamar. Gentlemen, is a local mechanic, I mean, is a bonalum. Kunekune, Jiao, and a cycle solace, a comment curry, Jonabosun, Aruya. It to hold Rasta, Aru to hold Moy, a Mehu, or a Baganka Rasta. और मेरे पीछे है बगान और यहाँ पर हम लोगों का साइकिल सेन बना रही है अरुण भाई आओ कैसा लग रहा कॉक फाइनली हो गया लेकिन सेन सो इधर मैं फटाफट जाओ लगे साइकिल स्टैंड उठा बोला लगे ये तो साउंड की दुनिया रास्ता हेलो फ्रेंड्स वेलकम बैक टू माय यूट्यूब चैनल Like key goes coxon friend, one of all. So the man entertainment top. It was a hog sound. So friends, both din upar moa eta video banalo selfie stand bisari asil aru eta tripod nisna bisari asil mobile finally friends etu ahi gol aji etu ahi gol mal tu ta sei tu eta unboxing korim apnaloke video tu sai thakok kan dhonia hoy so eta etu ami open korim etu khuli gol etu khulat bisat eta dhori ami etu ahi gol eta moa eta bar sab ase etu nalaga kintu eta etu enaka ase so etu ami eta khulim mana এটো লাই গল এটো আহি গল এনেকা আৰু এটো চাও দুনিয়া আছে কি চালি আছে এটো কও ফ্ৰেণ্ডছ এটো চাও ৰেনকা খুলিব লাগে এটো এনেকা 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 টানিলে তাৰ পিছত ইয়াত চাও এটো এটো আছে এনেকা কৰিব লাগে এটো এনেকা ইয়াত লগাব লাগে মোবাইলটো সো এনেকা কৰি ফলাই এটো এনেকা টানি দিলে এটো এনেকা আ পাইছে এটো এটো এনেকা টানিলে আচ্ছা এইটো এটা আছে তো এনেকৈ আমি ঘূৰাই দিব পাৰি আৰু এইটো চাব এইটো কেনেকৈ দোফাল হৈ যাব এইটো এনেকৈ যাব এনেকৈ যাব এনেকৈ যাব এইটো চাওক কেনেকৈ লাগিছে আৰু এইটো ব্লুটুথ ছিষ্টেম আছে এইটো টিপি ধৰি ৰাখিলে নিজে ব্লুটুথ লগত কানেক্ট হৈ যাব কেনেকৈ কানেক্ট কৰিব লাগে দেখাওঁ এইটো মোবাইলটো আমি ব্লুটুথ অন কৰি ল'ম এনেকৈ ব্লুটুথ এইটো আছে ব্লুটুথ এইটো এনেকৈ এনেকৈ টিপি ধৰি ৰাখিম ইয়াত টিপি ধৰি ৰাখিলে এইটো চাব পাৰিছে এইটো নামটো আহি গ'ল Selfie কম বুলি আছে এটোত আমি ওকে কৰি দিব লাগিব তাৰ পিছত এটো থৈ ইয়াৰ এই সুইচটো অলপ সময় টিপি ধৰি ৰাখিব লাগিব যেতিয়া লগে ইয়াত লাইট এটা জ্বলি যাব এটো চাব পাৰিছে নীলা লাইট জ্বলিছে এটো এটো নীলা লাইট তাৰ পিছত এনেকৈ লাইটটো জ্বলি যাব এটো আছে সেলফি কম বুলি আছে সেলফি কমত ওকে কৰি দিব লাগে ওকে কৰি দিলোঁ ওকে কৰাৰ লগে লগে ইয়াত এ কানেক্টেড হৈ গ'ল কেমেৰাটো অন কৰিলোঁ চ' এইটো দেখি পাইছে মই ইয়াত টিভি দিলাৰ লগত তাত ইয়াত লগাম বস্তুটো অন কৰি ল'ম এতিয়া এনেকৈ দি ল'ম এনেকৈ দি পেলাই এইটো টানি যাম এইটো বহি গ'ল বিন্দাছ এতিয়া এনেকৈ কৰি ল'ম এইটো হ'ল অলপ ইয়াত কৰি ল'ম ইয়াত কৰি ল'ম তাৰপিছত এনেকা চ' ফ্ৰেণ্ডছ এতিয়া কেনেকৈ লাগিছে ক'ব এইটো চেল্ফি ষ্টিকটো এনেকৈ মানে ভিডিঅ' চিডিঅ' বনাব মানে বেছি বহুত ভাল হ'ব চ' এতিয়া আমি ভিডিঅ' বনাম ইয়াৰ কেমেৰা কোৱালিটিটো কেনেকুৱা বাৰু নাজানো কেমেৰাটো বেয়া হ'ব কিন্তু আপোনাৰ ভিডিঅ' এংগেলটো কেনেকুৱা চাই লাগিছে মানে ভিডিঅ' এংগেল মানে আৰু পজিশ্যন মানে এইটো চ' যদি ভাল লাগিলে ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব লাইক কমেণ্ট সকলোখিনি কৰি দিব ভিডিঅ'টো ইমানেই বাই বাই